রাখ। সভ্য দুনিয়ার খেলাই খতম। নমস্কার, মই জয়ন্ত কুমার ডেকা, আপোনাৰ সংযুক্ত হৈছে সত্যৰ হৈতে। নতুন অসমীয়া ছবি শিকাৰৰ প্ৰিমিয়াৰ হৈ গ'ল বৃহস্পতিবাৰে। অনুৰাধা ছবিগৃহত অনুষ্ঠিত হোৱা এই প্ৰিমিয়াৰ শ্ব'ত উপস্থিত আছিলোঁ মই। শিকাৰৰ কলা কুশলীসকল আৰু দৰ্শক উপস্থিত হোৱাৰ আগতেই তাত উপস্থিত হ'লহি ছবিখনৰ নায়ক জুবিন গাৰ্গ। জুবিনৰ সৈতে আন্তৰিকতাৰে বহু কথা পতাৰ পিছত জুবিনক সুধিছিলোঁ ছবিখনক লৈ টেনচনত আছে নেকি জুবিন। মোৰ টেনচন একো নাই, কাৰণ এইখন মোৰ চিনেমা নহয়, বেলেগৰ চিনেমা মই কৰিছোঁ এজ এ। তথাপি নিজৰ চিনেমা নিচিনাই কৰোঁ সব চিনেমা। এতিয়া চিনেমা যদি ৰিলিজ হয় তাত কিবা এটা অকণমান টেনচন নহয়, একজেক্টলি এটা এটা কিবা এটা থাকে, উদ্বিগ্নতা বুলি যিটো কয়, মানে এটা মানে এক্সাইটমেণ্ট যোনটো এক্সাইটমেণ্ট এটা থাকে, মানুহে মানে এই চিনটো কেনেকৈ চব ল'ৰা ছোৱালী লাগি আছে, ৰেষ্টুৰেণ্ট কৰিছে, কিবা কৰিছে। এতিয়াও যথেষ্ট সময় আছিল প্ৰিমিয়াৰ শ্ব' আৰম্ভ হ'বলৈ। জুবিনৰ সৈতে আৰম্ভ হ'ল বহু ৰসাল কথা। সংগ দিলেই সাংবাদিক শিৱানী বৰা আৰু মনোজ বৰাই। এটা সময়ত আড্ডা জমি উঠিছিল, হঠাৎ ওলাল শৰীৰ চৰ্চাৰ কথা, আৰু তাৰপিছত কথাটোৰ ভিতৰতেই আমি আৰম্ভ কৰি দিলোঁ শৰীৰ চৰ্চা। মই ত্ৰিছটা মাৰিম নাই, তুমি নৰ্মেলটো মোক মাৰি দিব। আগতে আমি কথা পাতিছিলোঁ ছবিখনৰ পৰিচালক দেৱাংকৰ বৰগোহাঁই আৰু প্ৰযোজক শ্যাম ভট্টাচাৰ্যৰ সৈতেও। তেওঁলোকে ব্যক্ত কৰিলে তেওঁলোকৰ মনৰ অনুভৱ। ধপধপ কৰিছে, কালি ৰাতি টোপ টোপনি অহা নাই। বিষ্ণুৱে ৰাতি চাৰিটা বজাত মেছেজ দিছে, কাৰ কাৰ টোপ টোপনি অহা নাই, আমি চবেই হাত দাঙিছোঁ। কেনেকুৱা আশা তথাপি অসমবাসী? আশাটোতো ভাল, আশাটো ভাল। অসমবাসীক এইখিনিয়ে ক'ম যে আমি এখন অকণমান নতুন ধৰণৰ চিনেমা কৰিবলৈ চেষ্টা কৰিছোঁ। বাহিৰত শ্বুট কৰাটো বাৰু নকওঁ, বাকী আমি ধৰক অসমীয়া চিনেমা এখনত আমি অকণমান ধৰক চি জি আই ভি এফ এক্সৰ কাম কৰিবলৈ চেষ্টা এটা দিছোঁ। নাই, আমাৰ যে মেইন আইডিয়া আছিল এইটো 2022ৰ পৰা আমি প্লেনটো কৰিছোঁ ফিল্মটোৰ কাৰণে, যেতিয়া মই দেউদাক ক'লোঁ। আৰু আমাৰ এটা বৃহৎ এটা কণ্ট্ৰিবিউশ্যন আছে, 200 years অফ টি গাৰ্ডেনছ এণ্ড দ্য কণ্ট্ৰিবিউশ্যন ইন ব্ৰিটেইন আৰু ৱৰ্ল্ড অভাৰ। আপুনি জানে কি নাজানে, বাট
tea is the national drink of United Kingdom. Premier Sabalo ha dorko khokole kole Zubin teolukor bor priyo. He miss kori bonu khuje Zubinor sobi. Sikar Sabalo je ahise tinta bishesh karon. Karon mane tinta mane excitement ki hor karone. Pratham to hol Zubin Garg. Zubin Gargor obhinoy ar Zubin Gargor songit tar upori Devangor Buragohai যাক আমি দেবদা বুলি কওঁ বিগত ২৬ বছৰৰ পৰা তেওঁৰ লগত মোৰ এটা সম্পৰ্ক তেওঁ এজন খুব সুদক্ষ সম্পাদক এডিটৰ গতিকে এজন এডিটৰ সদায় এজন ভাল পৰিচালক হয় সেইটোৱে এটা মোৰ বিশ্বাস আৰু গতিকে ছবিখন নিশ্চয় মোৰ ভাল হ'ব আৰু দ্বিতীয়তে লণ্ডনৰ নিচিনা ঠাইত চিনেমাখনৰ 70% শ্বুটিং হৈছে গতিকে যিটো অসমীয়া চিনেমাৰ ইতিহাসত তেনেকুৱা হোৱা নাই অঁ আগতে হৈছে লণ্ডনত শ্বুটিং কিন্তু 70% শ্বুটিং হোৱা নাই প্ৰথমটো জুবিন গাৰ্গে হয় আৰু দ্বিতীয়টো দেবদা আৰু তৃতীয়টো অসমীয়া চিনেমা ভাল হ'ব সেইকাৰণে চাবলৈ আহিছোঁ তিনিটা বিশেষ মানে জুবিনৰ ছবিবোৰ চাওঁৱেই কাঞ্চনজংঘা কোৱা মিছন চাইনা কোৱা আৰু চিকাৰে কোৱা আৰু চিকাৰখন লৈ বহুত পাব্লিচিটিও হৈ আছে সেইকাৰণে চাব আহিছোঁ জুবিন জুবিনে প্ৰথম দেৱাংকৰ দেৱাংকৰে আৰু তৃতীয়তে অলপ কাহিনীটো নতুনত্ব আছে প্ৰিমিয়াৰ আৰম্ভ হ'ল ছবিখনৰ প্ৰথম দৃশ্যটোতেই জুবিনৰ একশ্যন দেখি দৰ্শকৰ পৰা আহিল জাউৰীয়া জাউৰীয়া হাত চাপৰি আৰু সুহুৰি ছবি আগবাঢ়ি গৈ থাকিল কাহিনীয়ে নতুন মূৰ ল'লে আৰম্ভ হ'ল লণ্ডনৰ দৃশ্য অভিনেতা জুবিন সিদ্ধাৰ্থ অক্ষৰিক্স আদিল হুছেইন আৰু উৰ্মিলা মহন্তৰ লগতে বিদেশী অভিনেতা অভিনেত্ৰীসকলৰ অপূৰ্ব অভিনয়ে মন্ত্ৰমুগ্ধ কৰি ৰাখিলে দৰ্শকক একশ্যন গ্ৰাফিকেল ট্ৰিটমেণ্ট আৰু সংগীতৰ অপূৰ্ব সমাহাৰে চিকাৰক কৰি তুলিলে একক আৰু অনন্য প্ৰিমিয়াৰ শেষ হ'ল কিন্তু ছবি চাই দৰ্শকে কি অনুভৱ কৰিলে নাই খুবেই ভাল লাগিল আকৌ আজি চিনেমাখনত দেখি মিছ কৰিছোঁ সেয়া দিন খুবেই ভাল লাগিল যিহেতু মোৰ প্ৰথমবাৰৰ কাৰণে মানে গ'লোঁ আচলতে ৰেষ্টুৰেণ্টত গৈ কি শব্দ ক'ম বুজি নাপাই পেলাই দুই এটা শব্দ কৈ বাকী মানে মায়ামীয়ে কৈছোঁ যে ভোক লাগিছে খাব দে আৰু কিবা এটা কথা তেনেকৈ এবাৰ ভগৱানক ধন্যবাদ দিওঁ যিহেতু লণ্ডনত আমি অকলে কোনো চিনাকি নাই যে প্ৰভু প্ৰভু আমাক সহায় কৰিবলৈ ছোৱালী এজনীতো দিলা একেবাৰে অসমীয়া ছোৱালী এজনী দি দিলা আৰু যে উঠাই লৈ যাম বুলি কৈছে সেইটো যে জুবিনক কোৱা হৈছিল যে ফৰেনাৰগৰাকী দেখি পেলাই অকণমান এক ছেকেণ্ডৰ কাৰণে প্ৰেমত পৰিবলৈ যাওঁতে উঠাই লৈ যাম দেই আনন্দিত হৈছোঁ এনেকুৱা এখন জনপ্ৰিয় চিনেমাত জুবিন গাৰ্গৰ দৰে অভিনেতা শিল্পী অভিনয় কৰিছে আৰু সঁচাকৈ এইখন আমনিৰ পৰা সকলোকে চাব পৰিয়া সকলো শ্ৰেণীৰ ৰাইজে চাব পাৰে এখন সামাজিক নাট সাম্প্ৰতিক পৰিস্থিতিৰ লগত গতিকে এইখনে জনপ্ৰিয়তা শিকিবলৈ যাব মই আশা ৰাখিছোঁ আৰু আজি যথেষ্ট ময়ো গৌৰৱান্বিত হৈছোঁ মোৰ কন্যা আজি ইয়াতে অভিনয় কৰিছে গতিকেলৈ সকলোৱে আশীৰ্বাদ কৰিলে মই ভাবোঁ আৰু আগবাঢ়ি যাওক চিকা ভাল লাগিছে ভাল অসমৰ মানে ভাল পাব চাই মই যি দেখিছোঁ আৰু মিউজিকেল যথেষ্ট দেৱুৱে মানে দেৱাংকৰ বৰগোহাঁই পৰিচালক নিজে যিহেতু এজন ভাল টেকনিচিয়ান গতিকে টেকনিচিয়ানৰ কাম ভাল হৈছে কাৰিকৰী কাম ভাল হৈছে অসমীয়া মানে আদৰি ল'ব বুলি ভাবোঁ আৰু বিৰাট সুন্দৰ বৰ সুন্দৰ আৰু এজন অসমীয়া হিচাপে এইখন অসমীয়া চিনেমা চোৱাৰ পিছত গৌৰৱ কৰিব পাৰি ইমান ধুনীয়া কাৰিকৰী কৌশল কাহিনী ভাল অভিনয় যথেষ্ট ভাল দিগ্গজসকলে যিহেতু অভিনয় কৰিছে বিৰাট ধুনীয়া সুন্দৰ চিনেমা আৰু এয়া কাৰিকৰী কৌশলৰ ক্ষেত্ৰত এইখন চিনেমা অসমীয়া চিনেমা জগতৰ এখন মাইলৰ খুঁটি হ'ব বুলি মই ভাবোঁ আৰু যথেষ্ট ভালেই লাগিছে গতিকে দেট ইজ অলছ' ইম্পৰ্টেণ্ট মেটাৰ যে জুবিন আছে যিহেতু গতিকে ভালেই হ'ব অলছ' মিছাকলে কিডাল হ'ব সকলো আহি চাওক আজি অসমৰ বহু চিত্ৰগৃহত মুক্তি লাভ কৰিছে চিকাৰে এই ছবিখনক দৰ্শকে আদৰি ল'বনে বক্স অফিচত তোলপাৰ লগাব পাৰিবনে চিকাৰে এনেবোৰ প্ৰশ্নৰ উত্তৰ লৈ আমি কিছু অপেক্ষা কৰিব লাগিব Shikar for you, for my people, all over Assam, Tezpur, Jorhat, Nogaon, Dibrugarh, Guwahati, everywhere you should come and say Shikar. আপোনালোকে কি ভাবে শিকার বক্স অফিসত হিট হবনে কমেন্ট সেকশনত আপোনালোকৰ মতামত জনাব আৰু এই ভিডিওটো চাই থকাৰ বাবে ধন্যবাদ